ভ্যাকসিনের কারণে রেজিস্ট্রেশনটা কোভিন অ্যাপত গিয়ে কিনে করেছিল। প্রথমে সাইন ইন করেছিল, তারপর ওটিপি দিয়ে লগ ইন করেছিল, তারপর তাত রেজিস্টার ইজ পান কার্ড নহলে আধার কার্ড যদি থাকে সেই রেজিস্টার করবো লাগে, তারপর আপনার করব লাগে যদি স্লটটা খালি থাকে। নমস্কার, মাই নেম ইজ গায়ত্রী বৰা। মই ভ্যাকসিন ললো, বহুতে ভয় করে এইটা ভাবে যে একচুয়ালি মো ফার্স্ট ভয় করেছিল ইঞ্জেকশন বলে কলে মো ভয় লাগে, বাট ইমান ভয় করবলগা একো নাই, ইয়াত সব প্রিকশনস লয়ে সব করা হয়। আর ইঞ্জেকশন লোতে একচুয়ালি একদমে গম নাপালো মই যে মো কেতিয়া ইঞ্জেকশন দিলে, এন্ড আই থিঙ্ক সবে লোক লাগে। আপনি আজি যে ভ্যাকসিনটা ললে আপনি কেনেকা অনুভব করলে? আজি ভালই অনুভব করেছো এটা, আৰু এতিয়াতো কি অকণ 20 মিনিট থাকিব কৈছে, এতিয়া ইয়াত থাকক 20 মিনিট, তাৰপিছত কি হ'ব এইটো চাব লাগিব। এনে ভালে, এনে কোনো প্ৰব্লেম নাই। আৰু আপোনাৰ এই যিটো ৰটাৰী ক্লাবে যদি এৰেঞ্জ কৰিলে বহুত ভাল, বহুত ভাল লাগিছে। তাৰ লগতে আমাৰ আমি তো তিনিচুকীয়াৰ পৰা আহিছোঁ ইয়াত, আপোনালোকে তিনিচুকীয়া পাইছে, বহুত ভাল লাগিছে। হয় হয় হয়, মই মহেংকা গড়ৱাল আছোঁ। ইয়াত মই ল'লোঁ ইনফেকশ্যনটো, এইটো মোৰ ফাৰ্ষ্ট আছে, এইটো খুব ভালকৈ দিয়া হৈছে, ইয়াত এৰেঞ্জমেণ্টটো খুব ভাল আছে, হয়তো ইমান লগা নাই, ঠিকে আছে। আপনি রাইজক কি মেসেজ দিব বিচাৰিছে যে ভ্যাকসিন বহুতে লবলে ভয় কৰিছে বুলি শুনিছো? ভয় কৰিবলে একো নাই, এইটো ললে ভাল, লবই লাগিব, উপায় নাই, কেনেকুৱা এইটো বাঢ়ি আছে এইটো ললে ভাল। মেৰা নাম শ্বেতা আগৰৱালা হে, মেনে ফাৰ্ষ্ট ড'জ লে লিয়া হে কোভিড ভ্যাকসিন কা, অর বহুত অচ্ছি তৰহ সে দিয়া গয়া হে ইয়াহ পে, বিলকুল ভি ডৰনে কি বাত নাই হে, বহুত অচ্ছি তৰহ সে डिस्टेंस मेंटेन किया हुआ है और हाइजीनिक है हर कुछ, और इसमें डरने की कोई बात नहीं है। जैसे अगर आपको रजिस्ट्रेशन नहीं हो रहा तो आप रजिस्ट्रेशन ऐप में जाइए, आपको स्लॉट को ढूंढना पड़ेगा, और फिर ये बहुत इजी प्रोसेस है, आराम से हो जाएगा आपका। और फिर उसका नेक्स्ट डोज के लिए भी आपको बस थोड़ा टाइम देख के आपको नेक्स्ट डोज लेना है, और यहाँ पर जो देने वाले हैं वो भी बहुत अच्छी तरह से दिया, इन्होंने ऑब्जर्वेशन में रखा 30 मिनट्स, तो इसमें डरने की कोई बात नहीं, आप आराम से ले सकते हो। মই ফাৰ্ষ্টত কোভিন এপত ৰেজিষ্টাৰ কৰিছিলোঁ, এটা নম্বৰৰ পৰা চাৰিটা ৰেজিষ্টাৰ হ'ব পাৰে, চ' কোভিন নাম ৰেজিষ্টাৰ কৰিছিলোঁ, চ' তাতেই মানে চাই থাকিব লাগে আৰু যে কোভি ক'ত এতিয়া স্পটটো এভেইলেবল থাকে, চাকৰিটো আৰোগ্য সেতু এপত। মই আপোনাৰ ডিগবৈৰ পৰা ভেকচিন ইয়াত লৈছোঁ, ৰোটাৰী ক্লাব ডিগবৈৰ পৰা। মোৰ মতে সবকে ভেকচিন নিব লাগে, কাৰণ কি আছে আমাৰ নিজৰ কাৰণে ভাল, একো এণ্টিবডিজ আমাৰ কম হয়, আমাৰ নিজৰ কাৰণে ভাল হ'ব, সদায় মানে ভেকচিন একো নহয়, 5 মিনিটৰ কাম আছে, তাৰপিছত আধা ঘণ্টা আমি ৰেষ্ট লওঁ, কিন্তু মোৰ মতে সবকে ল'ব লাগে, যিমান আমি মানে যিমান মানুহক আমি বুজাব পাৰিম ফেচবুকৰ বা যি প্লেটফৰ্ম হয় সবতে দেখাই মেলি যদি লয় তেতিয়া আমাৰ নিজৰ কাৰণে ভাল হ'ব আৰু বেলেগ মানুহ আমাৰ পৰা ইনফেক্ট নহ'ব, এইটো মোৰ সবৰ পৰা ৰিকুৱেষ্ট আছে যে সবকে নিব লাগিব। আপুনি ক'ৰ পৰা আহিছে? মই নাহৰকটীয়াৰ পৰা আহিছোঁ, য'ত আপুনি ভেকচিনৰ জেগা পায় তাতে আহি আপুনি নিব লাগে, ভয় খাব নালাগে, একো নহয়, 5 মিনিটৰ কাহিনী আছে, কিন্তু সদায় কাৰণে আপুনি বাচি যাব। থেংক ইউ ভেৰি মাচ, থেংক ইউ। আচ্ছা, এই যিটো আমাৰ ভেকচিনেশ্যনৰ যিটো এইটো ছেশ্যন আমি আৰম্ভ কৰিছোঁ, আজি তৃতীয় দিনা হৈছে, এইটো নিৰ্ভৰ কৰে আপোনাৰ ভেকচিন চৰকাৰৰ পৰা আহি পোৱাৰ ওপৰত। সাধাৰণতে ভেকচিনটো আহি পায় ৰাতিপুৱা 10টামান বজাত, আমি সাজু থাকোঁ, আমি ৰাতিপুৱা বা 8:30 বজাতে আমাৰ কৰ্মকৰ্তাসকল আহে, তো ভেকচিন আহি পোৱাৰ লগে লগে আমি কোৱিনত যিধৰণে প্ৰি বুকড আছে সেইমতে আমি আমাৰ কোৱিন যিটো আমি কম্পিউটাৰত বা আমাৰ মোবাইলত চাই যিসকলৰ তেওঁলোকৰ ডাটা আমাৰ ছিষ্টেমত পাওঁ তেওঁলোকক এজন এজনকৈ ছ'চিয়েল ডিষ্টেন্স ইত্যাদি মেইনটেইন কৰি আমি এজন এজনকৈ ভেকচিন দি থাকোঁ। ভেকচিনটো লোৱাৰ পাছত তেওঁলোকক আৰু এইটো কথা কোৱা হয়, এইটো কথাও জনাব লাগিব যে আমি কো ভেকচিন দিছোঁ আৰু যিসকলে ভেকচিন লৈছে তেওঁলোকে কি ভেকচিন লৈছে, কো ভেকচিন নে কোভাচিল্ড নতুবা আন কিবা, সেইটো তেওঁলোকে নিজে মনত ৰখাটো এইটো তেওঁলোকৰ দায়িত্ব। আমাৰ ভেকচিন দিয়াৰ সময়ত আমাক কৈও দিয়ে, তাৰপিছত ভেকচিন লোৱাৰ পাছত তেওঁলোকে তেওঁলোকৰ স্বাস্থ্যৰ কিবা অৱনতি কেনেবাকৈ হৈছে নেকি সেইটো চাবৰ কাৰণে 30 মিনিট সময় আমাৰ অবজাৰ্ভেশ্যন ৰুম থাকে,
তাতে তেওঁলোকক অলপ দেৰি জিৰণি ল'বলৈ দিয়া হয়, তাৰপাছতে তেওঁলোক গুচি যায়। গতিকে আৰু এটা অসুবিধা মই দেখিছোঁ যে পাইছে কোৱিনত যিটো এপছত যিটো আপোনাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰি বুক কৰে, দুটা স্তৰত হয় কামটো, এটা হ'ল ৰেজিষ্ট্ৰেশ্যন কৰে, ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত নিজৰ নামকেইটা তাত আহিব, কিন্তু তাৰপাছত বহুতে সেই ৰেজিষ্ট্ৰেশ্যন হোৱাটোকে ভেকচিনৰ কাৰণে সাজু হ'ব বুলি ভাবে, কিন্তু আচলতে সেইটো নহয়। ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পাছতো আকৌ চিডিউল কৰিব লাগে, চিডিউল কৰি পেলাই যেতিয়া কনফাৰ্মেশ্যন পায়হে তেতিয়াহে আচলতে ভেকচিনৰ কাৰণে আহিব লাগে। আৰু এটা অসুবিধা বহুতে পাই আছে, যিহেতু এতিয়া খুব সজাগতা বাঢ়িছে ভেকচিনৰ প্ৰতি, গতিকে খুব ভিৰ হৈছে, গতিকে শ্লটটো যেতিয়া অ'পেন হয় বুকিঙৰ কাৰণে তাৰ 5 মিনিটতে আমাৰ যিটো আমাৰ 150 ভেকচিন প্ৰদান কৰিবলৈ আমাক অনুমতি দিয়া হৈছে চৰকাৰৰ ফালৰ পৰা, এতিয়া 150 যিটো চিট বা আসন সেইটো অতি সোনকালে ভৰ্তি হৈ যায়। গতিকে অকণমান ধৈৰ্য ধৰি আপোনালোকে প্ৰায় দিনটোৰ সন্ধিয়া সময়ত 6টাৰ আগে পাছে অলপ চাব, বা কেতিয়াবা চাই থকাটো চাবই, বৰঞ্চ মই কওঁ যে গোটেই সময়খিনিয়ে চাই থকা ভাল, কোন সময়ত চৰকাৰ খুলি দিয়ে, কোন সময়ত ভেকচিন ডিগবৈৰ কাৰণে এভেইলেবল হয় সেই অনুযায়ী তেওঁলোকে স্লটটো খুলি দিয়ে, সেইমতে আপোনালোকে চাই থাকিব, আৰু সেইটোৱে অনুৰোধ। আৰু আপোনালোকে সহযোগিতা কৰাৰ বাবে বহুত ধন্যবাদ। ভাল লাগিছে ৰোটাৰি ক্লাবৰ পৰা আমি যিটো এইটো এটা প্ৰয়াস কৰিছোঁ ক'ভিডৰ বিপক্ষে যিটো যুদ্ধ, তাত আৰু আমাৰ ডিগবৈ কলেজৰ NSS দলটো আৰু তেখেতৰ সমন্বয়ক মিষ্টাৰ ৰাজীৱ ৰুদ্ৰ টেৰিয়াং, তেওঁলোকৰ সহযোগ আৰু বিভিন্নজনে খুব সহায় কৰিছে, খুব ভাল লাগিছে। যিটো আমাৰ এটি খুব ক্ষুদ্ৰ প্ৰয়াস, কিন্তু তথাপিও ভাবিছোঁ কিছু আমি এই যুদ্ধত জয়ী হ'ব পাৰোঁ। টেৰিয়াং, আমাৰ ৰোটাৰি ক্লাবৰ যিটো প্ৰয়াস এইটো ভেকচিনেশ্যনৰ, তাত আপোনালোকেও ডিগবৈ কলেজৰ NSS গোটেই যথেষ্ট সহায় কৰিছে, সমন্বয়ক হিচাপে আপুনি সহায় কৰিছে, তো আপুনি গোটেই প্ৰয়াসটোৰ বিষয়ে কিবা অলপ ক'লে আমি ভাল পাওঁ। তো আমি ৰটাৰী ক্লাবক সঁচাই আমি ধন্যবাদ দিওঁ, কাৰণ ৰটাৰী ক্লাবে আমাক যোগাযোগ কৰিছিলে, মই মোৰ ষ্টুডেণ্ট ইয়াত আমি দিলোঁ NSSৰ ভলণ্টিয়াৰ্ছ, আজি দ্বিতীয় 3 নম্বৰ দিনত আজি ইয়াতে আমি ভেকচিনেশ্যন চেণ্টাৰ চলি আছে, ডিগবৈ যিটো ৰটাৰী ক্লাবৰ যিটো প্ৰাংগণ সেই প্ৰাংগণত চলি আছে, আৰু খুব ধুনীয়া এটা পৰিৱেশ আৰু বহুত আহল বহল জেগা ইয়াত মানে কৰিবলৈ কাৰণে ভেকচিনেশ্যন চেণ্টাৰটো খুব সঁচাই ধুনীয়া। আমি যদি চাওঁ মানুহখিনি ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰি আছে, প্লাছ একফালে আপোনাৰ ভেকচিনেশ্যন ৰুম, একফালে আপোনাৰ অবজাৰ্ভেশ্যন ৰুম, তাৰপিছত ৰেজিষ্ট্ৰেশ্যনৰ মেইল আৰু ফিমেইলৰ কাৰণে বেলেগ আছে, আৰু ঠায়ে ঠায়ে চেনিটাইজাৰ আছে, আৰু সেই চেনিটাইজাৰ হেৰি কৰাইছে, আৰু গেটত সোমাওঁতে আমাৰ ৰেজিষ্ট্ৰেশ্যনৰ যিটো প্ৰচেছ যিটো কৰা হৈছিলে অনলাইন, তাৰপিছত যিটো চিডিউল বনাইছে সেই চিডিউলটো লিষ্টখন মোবাইলত বা তেনেকুৱা জেগাত চেক কৰা হৈছে, চেক কৰাৰ পিছত তাৰপিছত আকৌ ইয়াত এণ্ট্ৰি কৰি পেলাই দিয়াৰ পিছত তেওঁলোকৰ টেম্পাৰেচাৰ নোট ডাউন কৰা হৈছে, টেম্পাৰেচাৰ নোট ডাউন কৰাৰ পিছত তাৰপিছতে তেওঁলোকক মানে ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছলৈ তেওঁলোকে যাবলৈ দিয়া হৈছে, আৰু দিয়াৰ পিছত আৰু দি পেলাই ইয়াতে সোমোৱাৰ পিছত তেওঁলোকে ভেকচিন তেওঁলোকে ডক্টৰক দিছে, সেইমতে তেওঁলোকক কাউন্সেলিং কৰিছে, কাউন্সেলিং কৰি পেলাই তাৰপিছতে তেওঁলোকে বেজী দিছে, আৰু অবজাৰ্ভেশ্যন ৰুমত আমাৰ হেৰি কৰিছে। গতিকে এইবোৰত গোটেই এছিষ্টেণ্টত আমাৰ ৰটাৰী ক্লাবৰ আৰু তাৰ লগতে NSSৰ সদস্যখিনিও ইয়াতে হেল্প কৰি আছে, আৰু সেই যিটো প্ৰচেছটো আমি বহুত অলপ আমি কথা পাতিছোঁ, তেওঁলোকে বহুত ভাল পাইছে, আৰু ইয়াত ভাল লাগিছে কি আমাৰ ইয়াত নাজিৰাৰ পৰা মানুহ আহিছে, তিনিচুকীয়াৰ পৰা মানুহ আহিছে, তেওঁলোকে ক'তো শ্লট পোৱা নাই, হয়তো ডিগবৈ ইয়াতে শ্লট পাইছে, আহি পেলাই যিটো প্ৰচেছ দেখিছে বেলেগ জেগাত মোৰ ভেকচিনেশ্যন চেণ্টাৰত যিমানখিনি ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰা নাই, কিন্তু ইয়াত খুব ধুনীয়া ছ'চিয়েল ডিষ্টেঞ্চিং এটা মেইনটেইনিং হোৱাৰ কাৰণে তেওঁলোকে বহুত ভাল পাইছে, আৰু তেওঁলোকে লৈ পেলাই ইয়াৰ পৰা ভাল মেছেজো লৈ গৈছে, গতিকে ইয়াত যিটো এৰেঞ্জমেণ্টটো মই নিজেও বহুতখিনি পাৰ্চনেলি মই ইয়াত বহুত ভাল দেখিছোঁ, সেইখন এখন আমি এনেকুৱা ফ্ৰেম সোমাইছে, প্ৰত্যেকটা এনেকুৱা আমাৰ যিবোৰে ভেকচিন লৈছে তেওঁলোকে ভেকচিনটো লৈছে, গতিকে সেই এটা আমাৰ ৰটাৰী ক্লাবৰ এটা ফ্ৰেম আছে, তাৰ লগতে আমাৰ ডিগবৈ কলেজৰ NSSৰ এটা ফ্ৰেম আছে, গতিকে সেইমতে আমি আচলতে এই প্ৰচেছটো আমি কৰিছোঁ। ধন্যবাদ।